মহাদেৱৰ মুখখন আজি মই কালাৰ কৰিলোঁ, য'ত আজি তোমালোকক মই মহাদেৱ এই ছবিখন কেনেকৈ কালাৰ কৰিলোঁ আজি মই দেখুৱাম। ব'লা আজি এই ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই মহাদেৱৰ ফেচখন ঠিক কৰি ল'লোঁ, কিয়নো যিহেতু আউটলাইনটো অলপ ডাৰ্ক হৈ আছিলে, গতিকে অলপমান পাতল কৰি ল'লোঁ, যাতে ছবিখিনি ধুনীয়াকৈ মানে কালাৰখিনি ধুনীয়াকৈ লাগি যায়। আৰু মহাদেৱৰ যিহেতু অলপ ডাৰ্ক নীলা, লগতে নীলা আৰু বগাৰ সংমিশ্ৰণ আছে, গতিকে প্ৰথমতে মই এই ঠাইখিনি দি ল'লোঁ য'ত বেছিকৈ ডাৰ্ক হয়। আৰু ডাৰ্ক ব্লুটো ইউজ কৰিছোঁ। তোমালোকে ডাৰ্ক ব্লুটো ইউজ কৰি পেলাই সকলোতকৈ প্ৰথমতে ডাৰ্কখিনি দি ল'বা, য'ত সকলোতকৈ বেছি ডাৰ্ক হয়। আৰু প্ৰথমতে চকু পাই, যিহেতু মই প্ৰত্যেকটো ছবি আৰম্ভ কৰোঁ, তোমালোকেও চকু পাই আৰম্ভ কৰিব পাৰিলে। তোমালোকৰ কথা বাৰু, সেইটো ইমান ডিপেণ্ড নকৰে তোমালোকে কোনটোৰ পৰা আৰম্ভ কৰা। প্ৰথমতে এটা লেয়াৰ দিবা ডাৰ্ককৈ, আৰু ডাৰ্ককৈ যেতিয়া তোমাৰ লেয়াৰ সম্পূৰ্ণকৈ দি হোৱা যায়, তাৰপিছত ডাৰ্ক ব্লুখিনি মিশ্ৰণ কৰিবলৈ প্ৰথমতে তুমি তাৰ ওপৰত আকৌ এটা পাতল ব্লু কালাৰটো দিব লাগিব, যিটোৱে তোমাৰ সেই কালাৰটো মিক্স হোৱাত সহায় কৰিব। এতিয়া মই পাতল ব্লুটো ইউজ কৰিছোঁ, যিটোৱে এই ডাৰ্ক ব্লুখিনিৰ ওপৰত মই আকৌ এটা লেয়াৰ দিছোঁ। পাতলকৈ দিছোঁ দেই এই লেয়াৰটো, যিহেতু আৰু যিখিনি তোমাৰ হাইলাইট সেইখিনি তুমি কালাৰ নকৰিলেই বেছি ভাল। তাত তুমি বগা দি পেলাই তুমি পিছত মিক্স কৰিব পাৰিবা, তাত একো প্ৰব্লেম নাই। তুমি এই কথাটো ধ্যান ৰাখা, ছবিখনত ক'ত ক'ত হাইলাইট হৈছে, ক'ত ক'ত কি হৈছে, আৰু ক'তখিনি বেছি ডাৰ্ক হৈছে। আৰু এইখিনি হোৱাৰ পিছত মই ধুনীয়াকৈ এটা কটনৰ বা সেই তোমালোকে ধুনীয়াকৈ এটা কপাহত মাৰি লৈ পেলাই তোমালোকে এইখিনি ব্লেণ্ড কৰি ল'বা। আৰু এটা ব্লেণ্ড কৰাৰ পিছত আকৌ এটা লেয়াৰ দিব লাগিব, যিহেতু সম্পূৰ্ণভাৱে তোমালোকে ছবিখনত ধৰিব পাৰিছা যে এই ছবিখন ফাটি বা ধুনীয়াকৈ উঠা নাই, গতিকে আৰু এটা লেয়াৰ ইয়াৰ ওপৰত আকৌ এটা দিয়া হ'ব। যিটো লেয়াৰ মই ধুনীয়াকৈ এই কালাৰডালত মই অকণমান মানে কপাহৰ সেই কাৰ্টনডালতে মই লগাই লৈছোঁ, লগাই আকৌ তাৰ ওপৰত আকৌ অকণ লেয়াৰ দিয়া হৈছে, যিটো লেয়াৰ তোমাৰ ব্লু আৰু ব্লেক মানে হোৱাইট দুইটা মিক্স কৰা হৈছে। আৰু এই গোটেইখিনি কালাৰখিনি মিক্স কৰাৰ পিছতহে আৰু এটা লেয়াৰ দিয়া হ'ব, যিটো তোমাৰ ফুল ধুনীয়াকৈ বস্তুটো উঠি আহিব। অইল পেষ্টেলৰ এটা গুৰুত্বপূৰ্ণ বিশেষ বৈশিষ্ট্য হৈছে তুমি ছবিখন আঁকি থাকোঁতে তুমি ছবিখন একেবাৰে ভাল নাপাবা। এতিয়া তুমি সম্পূৰ্ণভাৱে ছবিখন চোৱা, ছবিখন অকণো ভাল লগা নাই, কিবা যেন মিলা নাই, কিবা তেনেকুৱা লাগিছে। বাট তুমি যেতিয়া ফিনিচিঙৰ ফালে গতি কৰিবা, ছবিখনে এটা নতুন ৰূপ পাব, য'ত ছবিখনে তোমাৰ ৰিয়েলিষ্টিকৰ দৰে লাগিব। গতিকে ময়ো তেনে এটা ৰূপ দিবলৈ চেষ্টা কৰিছোঁ, আৰু মহাদেৱৰ ফটোখনৰ দৰে এনেদৰে আঁকিবলৈ চেষ্টা কৰিছোঁ। গতিকে অকণ বস্তুবোৰ তোমালোকে মন কৰি যোৱা আৰু গুৰুত্ব দি সহকাৰে আৰু ছবিখন সময় দিয়া। লগতে আৰু ব্লেণ্ডটো বহুত ইম্পৰ্টেণ্ট হা, ব্লেণ্ডটো মই কৰিয়ে আছোঁ, তোমালোকে দেখিছাই। এটা লেয়াৰ দিয়াৰ লগে লগে আকৌ এবাৰ মই ব্লেণ্ড কৰিছোঁ, ঠিক তেনেদৰে আকৌ এটা ব্লেণ্ড কৰিয়ে থকা যাব। এই প্ৰচেছটো তেতিয়ালৈকে যাব যেতিয়ালৈকে মই নাভাবোঁ এটা ফাইনেল লুক পাইছোঁ বুলি। গতিকে আকৌ মই ব্লেণ্ড কৰি লৈছোঁ ধুনীয়াকৈ, ক'ত ক'ত হাইলাইট আছে, আৰু হাইলাইটখিনি মই বগা ৰংটোৱে মই ধুনীয়াকৈ মাৰি লৈছোঁ। আৰু এতিয়া সম্পূৰ্ণভাৱে ছবিখন এটা পূৰ্ণ ৰূপ পালোঁ। গতিকে আউটলাইনখিনি যিহেতু ব্লেক হয়, গতিকে চকু চাবা তোমালোকে চেলাৰীৰ পৰা আদি কৰি সকলোখিনি ব্লেক হয়, গতিকে মই পেঞ্চিল আৰু ব্লেকটো ইউজ কৰিছোঁ। কিয়নো যদি মই ডাৰ্কটো যদি একেবাৰে ইউজ কৰোঁ, এইটো ছবি নহয় এটা খিচিৰি ৰূপ ল'বগৈ, য'ত মহাদেৱৰ ছবিখন সম্পূৰ্ণকৈ ফুটি নুঠিব। গতিকে সেইটো অকণমান ধ্যান ৰাখি মহাদেৱৰ চেলাৰীৰ পৰা আদি কৰি গোটেইখিনি মই প্ৰথমতে অকণমান ব্লেকটো ইউজ কৰিছোঁ, তাৰ ওপৰত মই পেঞ্চিলে ড্ৰ কৰিছোঁ। তেতিয়া এটা ভাল এটা ৰূপ মই মহাদেৱৰ ছবিখনত পাম বুলি আশা কৰিছোঁ। গতিকে তোমালোকেও সেই কামটো কৰিবা, প্ৰথমতে ডাইৰেক্ট ব্লেকটো দি নিদিবা, আৰু যদি ব্লেকটো দিয়া ছবিখন একেবাৰে পূৰ্ণ ৰূপ নাপাব। গতিকে তাত ডাৰ্ক পেঞ্চিলৰ ইউজ কৰিব লাগিব। তাৰ কাৰণে তুমি 8B 6B সেইখিনি ইউজ কৰিব পাৰা, 4B ইউজ কৰিব পাৰা। মই 4B আৰু 6B ইউজ কৰোঁ, গতিকে তোমালোকে সেইটো ইউজ কৰিব পাৰা। আৰু মহাদেৱৰ নাকৰ পৰা আদি কৰিখিনি অলপমান সিফালে অলপ ডাৰ্ক, গতিকে সেইখিনি বস্তু অলপ ধ্যান ৰাখি পেলাই এইখিনি কৰা হৈছে। এতিয়া আহিলে মহাদেৱৰ ওঠৰলৈ, য'ত মহাদেৱে অলপ ওপৰলৈ চাই থকা যেন লাগিছে, আৰু মহাদেৱৰ ওপৰৰ যি মণিটো অলপমান ব্লেক হয়, মই ব্লেক আৰু ব্লু আৰু ৰেড মানে গোটেইকেইটা মিক্স কৰিয়ে বনাই দিছোঁ। আৰু য়েল্লোটো অকণমান দি দিছোঁ যাতে অকণমান জিলিকি যায়। আৰু এই বস্তুখিনি প্ৰথমতে মই পেঞ্চিলে আঁকি তাৰ ওপৰত অকণমান ব্লেক কৰি লৈছোঁ, কাৰণ বস্তুটো অলপ ডাৰ্ক হ'ব লাগিব ন। অইল পেষ্টেলৰ ছবিবোৰ বিশেষকৈ ডাৰ্ক হয় বা ডাৰ্ক হয়, গতিকে সেই বস্তুটো ধ্যান ৰাখি অকণমান ৰিয়েলিষ্টিক কৰিবলৈ চেষ্টা কৰিছোঁ। তোমালোকেও চেষ্টা কৰা। আৰু প্ৰথম কথা, তুমি এনেদৰে যেতিয়া তুমি হাইলাইটবোৰ বা এইবোৰ সকলোবোৰ শ্বেডিং বা ডুডলবোৰ আঁকিবা আউটলাইনৰ গোটেইটো, তেতিয়াহে তোমাৰ এখন ফেচ মানে ধুনীয়া হৈ উঠিব। গতিকে তাৰ আগতে তুমি ফাইনেল ৰিজাল্টটো নোপোৱা। আৰু মই আকৌ চাইছোঁ ক'ত কিবা ব্লেক বেছি ডাৰ্ক হ'ল নেকি, ক'ত কিবা পাতল হ'ল নেকি,
আৰু মই য'ত মই পাতল হোৱা যেন পাইছোঁ তাত আকৌ মই ব্লুৱে আকৌ এবাৰ কালাৰ কৰি দিছোঁ। মহাদেৱৰ ফেচটো যিহেতু ধুনীয়া হৈ আছে, গতিকে ময়ো চেষ্টা কৰিছোঁ তাৰ নিচিনা এখন স্কেচ বনাবলৈ। গতিকে তুমি এই ভিডিঅ'টোত যদি কিবা হ'লেও শিকিব পাৰিছা বুলি ভাবিছা, তেন্তে মোৰ এই ভিডিঅ'টোত লাইক আৰু ছাবস্ক্ৰাইব কৰি ল'বা, কিয়নো মহাদেৱৰ ফেচটো মই নেক্সট পাৰ্টত দেখুৱাম। গতিকে তোমালোকে সেই পাৰ্টৰ কাৰণে ৱেইট কৰা, লগতে মোক ধুনীয়াকৈ ছাবস্ক্ৰাইব কৰিলা। এতিয়া আহিলোঁ মই ছবিখনলৈ। আকৌ ক'ৰবাত যদি আৰু কিবা কিবি থাকি গ'ল, মই সেইখিনি অকণকৈ লগাই এতিয়া মই বৰ্তমান আকৌ গৈ আছোঁ। গতিকে লাষ্টত যিহেতু পাৰ্ট 1 কমপ্লিট হ'বলৈ গৈ আছে, গতিকে সেইখিনি ধ্যান ৰাখি আজি এই পাৰ্ট 1টো কমপ্লিট হৈছে। গতিকে নেক্সট ভিডিঅ' আকৌ লগ পোৱা আশা আজিলৈ বাই।